আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ধামাকাদাৰ নিউজলৈ স্বাগতম জনাইছোঁ। আজিৰ খবৰটো ধামাকাদাৰ বুলি এইকাৰণেই কৈছোঁ, অৰুণোদয় আঁচনিৰ ওপৰত ওলাইছে কেইবাটাও ভাল খবৰ। 29 তাৰিখৰ আমাৰ অসম চৰকাৰৰ কেবিনেটৰ বৈঠকত কেইবাটাও সিদ্ধান্ত লৈছে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ ওপৰত। তো যিসকলে অৰুণোদয় পইচা নাপায় তো তেওঁলোকৰ বাবে এইটো বহুতেই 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 বেছি ভাল খবৰ। যিসকলে অলৰেডি পাই আছে তেওঁলোকৰ কথা নকওঁ বাৰু, তেওঁলোকেতো পাই আছে, তেওঁলোকৰতো বললে বললে হৈ আছে, কিন্তু যিসকলে বৰ্তমানলৈকে পোৱা নাই তেওঁলোকৰ কাৰণে কেইবাটাও ভাল খবৰ ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে যোৱাকালি। অৰ্থাৎ 29 তাৰিখৰ দিনাখন ঘোষণা কৰিছে কেইবাটাও ভাল খবৰ অৰুণোদয় আঁচনিৰ ওপৰত। তো সেই ভাল খবৰকেইটানো কি মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম। গতিকে মই শ্ৰী পাঞ্জ গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। এই খবৰটোৰ কাৰণে চাগে আপোনালোকে বহুতেই অপেক্ষা কৰি আছিলে আৰু ময়ো অপেক্ষা কৰি আছিলোঁ আপোনালোকক এই খবৰটি জনাবৰ কাৰণে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে 2023 চনৰে পৰা আৰম্ভ হ'ব অৰুণোদয় আঁচনি 2.0। প্ৰথমখন আছিলে অৰুণোদয়, এতিয়া দ্বিতীয়খন হ'ব অৰুণোদয় আঁচনি 2.0। অৰ্থাৎ এইখন এখন বেলেগ আঁচনি, মানে দ্বিতীয়খন আঁচনি। প্ৰথমখন হৈ গ'ল, এতিয়া দ্বিতীয়খন। প্ৰথমখনে যিসকলে পইচা পাই আছে তেওঁলোকেতো পায়ে থাকিব, কিন্তু প্ৰথমখন আঁচনিত মানে নতুন মানুহ এড নহয়। এতিয়া নতুনকৈ এখন আঁচনি বনাব অৰুণোদয় আঁচনি 2.0, সেইখন কাৰ্যকৰী হ'ব 2023 চনৰ জানুৱাৰী মাহৰ পৰা, মানে জানুৱাৰীৰ প্ৰথম সপ্তাহৰে পৰা কাৰ্যকৰী হ'ব বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। সকলোবিলাক ইনফৰ্মেশ্যন জনাম, এ টু জেড জনাম, গতিকে অকণমান ৱেইট কৰক। তাৰ আগতেই ভিডিঅ'টো যদি এতিয়ালৈকে প্লিজ লাইক এটা কৰা নাই লাইক এটা কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি ল'ব। আজি এই অৰুণোদয় আঁচনি 2.0খনৰ ওপৰতেই সবিশেষ ডিটেইলছ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। কেনেকৈ আপোনালোকে এপ্লাই কৰিব, কি কি ডকুমেণ্ট পাতি লাগিব, আৰু লগতে ক'ত এপ্লাই কৰিব, সকলোবোৰৰ বিষয়ে আপোনালোকক এই ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে 2023 চনৰ 7 জানুৱাৰী তাৰিখৰে পৰা, মানে 7 জানুৱাৰী তাৰিখৰে পৰা এই আঁচনিখনৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি জনাইছে। এইটো হৈ গ'ল নৱেম্বৰ মাহৰ এদায় আৰু আজি নৱেম্বৰ মাহৰ লাষ্ট ডেট। মাজত মাত্ৰ একমাহ থাকিব, মানে ডিচেম্বৰ মাহটো থাকিব, আৰু তাৰ পাছতে আহিব জানুৱাৰী মাহ 2023 চনৰ। তো 2023 চনৰ 7 জানুৱাৰীৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি জনাইছে। এতিয়া চাওক, এপ্লাইটো অনলাইনত হ'বনে অফলাইনত হ'ব ইয়াৰ ওপৰত কিন্তু বৰ্তমানলৈকে একো কোৱা নাই। মোৰ মতে অনলাইন হ'লে বেছি ভাল হ'ব, আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱেতো আজিকালি চব কাম অনলাইনতে যিহেতু কৰি আছে, আই থিংক সেইটো অনলাইনো হ'ব পাৰে। মই বাৰু আপোনালোকক জনাম ইয়াৰ ওপৰত যেতিয়াই খবৰ ওলাব, কিন্তু 7 তাৰিখৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব জানুৱাৰী মাহৰ 7 তাৰিখ। মনত ৰাখক, কিন্তু মই ভিডিঅ' বনাবলৈ থাকি যাব পাৰে, পাহৰি থাকিব পাৰোঁ, গতিকে আপোনালোকে মনত ৰাখি লওক যে জানুৱাৰী মাহৰ 7 তাৰিখ আপোনালোকৰ কেলেণ্ডাৰত যাওক আৰু এলাৰ্ম দি ৰাখক, জানুৱাৰী মাহৰ 7 তাৰিখৰ পৰা অৰুণোদয় আঁচনি 2.0ৰ কাৰণে এপ্লাই হ'ব। অৰুণোদয় আঁচনি নহয় কিন্তু, অৰুণোদয় আঁচনি 2.0, আৰু এই আঁচনিখনত 10.58 লাখ মহিলাক এড কৰিব বুলি জনাইছে। মানে নতুনকৈ আৰু 10.8 লাখ, প্ৰায় 10.5, মানে 10,58,000 মানুহক নতুনকৈ এড কৰিব বুলি জনাইছে। আৰু লগতে জনাইছে যে এই অৰুণোদয় আঁচনিখনত এতিয়া ইন্দিৰা মিৰি বিধৱা আঁচনি আৰু দিব্যাংগ আঁচনি দুয়োখন এড কৰিব বুলি কৈছে। মানে আপোনালোকৰ ঘৰত যদি কোনোবা বিধৱা মহিলা আছে, তো তেওঁলোকে এই অৰুণোদয় আঁচনি 2.0খনত ইন্দিৰা মিৰি বিধৱা আঁচনিখনৰ কাৰণেও এপ্লাই কৰিব পাৰিব, আৰু লগতে আপোনালোকৰ ঘৰত যদি কোনোবা বিকালাংগ মানুহ আছে, তো তেওঁলোকেও এই আঁচনিখনৰ জৰিয়তে এপ্লাই কৰিব পাৰিব বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। এতিয়া ডকুমেণ্ট পাতি কি কি লাগিব? ডকুমেণ্ট পাতি বুলি ক'বলৈ গ'লে আপোনালোকৰ ৰেচন কাৰ্ড লাগিব, বেংক পাছবুক লাগিব, আধাৰ কাৰ্ড লাগিব, ভোটাৰ কাৰ্ড লাগিব, আৰু লগতে আপোনালোকে যদি দিব্যাংগ, মানে যদি আপোনালোকে বিকলাংগ হয়, বিকলাংগৰ চাৰ্টিফিকেট, আৰু যদি বিধৱা মহিলা হয় তেনেহ'লে আপোনালোকৰ হাজবেণ্ডজন যে ডেথ হ'ল তাৰ ডেথ চাৰ্টিফিকেট দিব লাগিব। আৰু যেনে এনেই নৰ্মেল মানুহে এপ্লাই কৰিবৰ কাৰণে বাকী এইকেইটা ডকুমেণ্ট হ'লেই আপোনালোকে বিন্দাছ এপ্লাই কৰিব পাৰিব। তো বছ ধন্যবাদীসকল, আজিৰ ভিডিঅ' জনাবলগীয়া সৰু এটা নিউজ ইনফৰ্মেশ্যন যি কয় সিমানেই আছিলে। পৰাপক্ষত মই আকৌ এটা ভিডিঅ' বনাম বাৰু 7 তাৰিখ জানুৱাৰী মাহৰ প্ৰথমতেই বনাম, নতুবা মই আপোনালোকক ডিচেম্বৰৰ
শেষৰ ফালে ভিডিঅ' এটা বনাই আপোনালোকক পুনৰ ৰিমাইণ্ডাৰ কৰি দিম যে অৰুণোদয় আঁচনি 7 তাৰিখ মানলৈ এপ্লাই হ'ব বুলি। মই সব কাম নিজে যিহেতু কৰিব লাগে গতিকে ময়ো পাহৰি থাকোঁ কেতিয়াবা কেতিয়াবা, গতিকে আপোনালোকেও মোক মনত পেলাই দিব পাৰে। তো আপোনালোকেও নিজে মনত ৰাখক জানুৱাৰী মাহৰ 7 তাৰিখ, কিন্তু সেইটো কিন্তু একদম নাপাহৰিব, এইটোৰ পৰা ফাইনেল ডেট। আৰু অনলাইন হ'বনে অফলাইন হ'ব মাজতে কিবা যদি খবৰ পাওঁ তেতিয়াতো আপোনালোকক ভিডিঅ' বনাই বাৰু জনাই দিম, সেইটো কোনো কথা নাই, কিন্তু এতিয়ালৈকে জনোৱাই নাই যে অনলাইন হ'ব নে অফলাইন হ'ব। তো বছ বনাবলৈ কল আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, পুনৰ এনে এটা ভিডিঅ' সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।